ভেরি গুড মর্নিং মাই ডিয়ার স্টুডেন্ট, হায়ার সেকেন্ডারি সেকেন্ড ইয়ারের মরমর ছাত্র ছাত্রীসকলক আমি স্বাগত জানাইছো আমার আজের এই ক্লাসটলৈ। ইনফরমেশন টেকনোলজি আর এই ইনফরমেশন টেকনোলজি অর্থাৎ আইটি ক্লাসের তোমালোকর যদি তোমালোকর সেকেন্ড পার্ট আছে, তোমালোকর যদি সেকেন্ড লেসন আছে, ইউনিট আছে, সেটি ইউনিটের নাম হল সেলফ ম্যানেজমেন্ট স্কিল। সেই সেলফ ম্যানেজমেন্ট স্কিল নামৰ পাঠটো আজি আমি আলোচনা কৰিবলৈ গৈ আছো, ক্লাস নাম্বার ওয়ান। আর ক্লাস নাম্বার টু আমি এইটো ভিডিওতে চাগে কভার করবলে যত্ন করিম, ঠিক আছে? সো আই হোপ তোমালোকে এইখিনি বস্তু ভালদরে মনোযোগে চাবা আর মনোযোগে মোৰ কথাবিলাক শুনিবা, লগতে তোমালোকর যেটো ফাইনাল পরীক্ষা আহি আছে, ফাইনাল পরীক্ষার কারণে কিন্তু এই ভিডিওটা খুবই ইম্পর্টেন্ট হয়, গুরুত্বপূর্ণ হয়। তোমালোকে এইখিনি পড়ি গলেই তোমালোকে পরীক্ষাত একটা ভাল নম্বর স্কোর করিব পারিবা, ঠিক আছে? ওকে, সো কি কই আছে, আমি আরম্ভ করলো কোশ্চেন নম্বর ওয়ানের পর। হাউ টু ইম্প্রুভ সেলফ ম্যানেজমেন্ট স্কিল, সেলফ ম্যানেজমেন্ট স্কিল আমি কেনেকুৱাকৈ ইম্প্রুভ করব পাৰো। আগতে আমি বুঝিব লাগিব যে সেলফ ম্যানেজমেন্ট কি হয়। সো সেলফ ম্যানেজমেন্ট মানে হল যে নিজকে ম্যানেজ করার ক্ষমতা। আমি যদি নিজকে বুঝিব পাৰি আছো, নিজকে ম্যানেজ করব পাৰি আছো, সেইটো আমার সেলফ ম্যানেজমেন্ট হয়ে যাব, ঠিক আছে? আর সেই স্কিল যেখানে আছে সকলে সেলফ ম্যানেজমেন্ট করব নোৱাৰে, সকলে নিজকে ম্যানেজ করব নোৱাৰে, নিজের মনটুক কন্ট্রোল করব নোৱাৰে, সেই স্কিলটো আমি কেনেকৈ বঢ়াব পাৰো বা বৃদ্ধি করব পাৰো। সো নাম্বার ওয়ান, পজিটিভ থিংকিং। সো আমার থিংকিংখিনি কি হব লাগে, সদায় পজিটিভ থিংকিং হব লাগে, অর্থাৎ পজিটিভলি সদায় ভাল ভাল কথা আমি চিন্তা করব লাগে। টু থিঙ্ক দ্যাট ওয়ান ক্যান গেট থিংস ডান এন্ড বি হ্যাপি, টু থিঙ্ক সেইবিল বস্তু থিঙ্ক করব লাগে। দ্যাট ওয়ান যে বস্তু কারোবাক ক্যান গেট থিং ডান, যে বস্তুর জড়িয়ে কোনোবাই সেই বস্তুটা করব পারে, এন্ড বি হ্যাপি আর কামটা করার পিছন কি হয়, হ্যাপি হয়, সেইটো আমার পজিটিভ থিঙ্কিং হব। আমার চিন্তাবিল সদায় সকারাত্মক হব লাগে, নাকারাত্মক বা নকারাত্মক হব না লাগে, ঠিক আছে? সো পজিটিভ থিঙ্কিং হব লাগিব। নাম্বার টু কি বলে কৈছে, রেজাল্ট ওরিয়েন্টেশন। আমি যিখিনি কাম করিম সেই কামবিল সদায় কি হব লাগে, রেজাল্ট ওরিয়েন্টেশন হব লাগে, অর্থাৎ যিকোনো কামৰ এটা উদ্দেশ্য বা লক্ষ্য থাকিব থকা দরকার। উইদাউট উদ্দেশ্য আর উইদাউট লক্ষ্য আমি কিন্তু আমার যেটো ড্রিম আছে সেইটো বা আমার যিখিনি রেজাল্ট আছে রেজাল্টখিনি প্রাপ্য করিব নোৱাৰো বা প্রাপ্ত হব নোৱাৰো, ঠিক আছে? সো রেজাল্ট ওরিয়েন্টেশন, টু ড্রিম বিগ, আমি সদায় ডাঙর ডাঙর সপন দেখিব লাগে, এন্ড এচিভ, লগতে আমি এচিভ করিব লাগিব, অর্জন করিব লাগিব। দ্য ডিজায়ার্ড অর সেট রেজাল্ট, যিখিনি আমার ডিজায়ার আছিল, যিখিনি আমার আশা আছিল, অর সেট রেজাল্ট আছিল, যিখিনি আমি রেজাল্ট পাওয়ার কারণে সেট করেছিল আগতে ভাবি রাখিছিল সেইখিনি রেজাল্ট পাওয়ার কারণে, ঠিক আছে? গতিকে আমার সদায় যিখিনি কাম করিম সদায় রেজাল্ট ওরিয়েন্টেশন থাকিব লাগে, অর্থাৎ কিবা ফল বা কিবা ফলাফল, ভাল ফলাফল লাভ করার উদ্দেশ্যে বা আশায় আশারে আমি কামখিনি করিব লাগে, ঠিক আছে? তারপরে কি কৈছে, সেলফ অ্যাওয়ারনেসের কথা আহি গল, যে সেলফ অ্যাওয়ারনেস, তিন নম্বর পয়েন্ট সেলফ অ্যাওয়ারনেস, টু বি অ্যাওয়ার অব ওয়ান পার্সনালিটি এন্ড মেক দ্য বেস্ট আউট অফ ওয়ান স্ট্রেংথ। কৈছে আমি সেলফ অ্যাওয়ার হব লাগে, সেলফ অ্যাওয়ারনেস থাকিব লাগিব, আমি কোন সময়ত কি করে আছো সেইখিনি জ্ঞান আমার থাকিব লাগিব। টু বি অ্যাওয়ার, আমি অ্যাওয়ার হম, জাগ্রত হম অফ ওয়ানস পার্সনালিটি, যে এজন মানুষের ব্যক্তিত্ব কেনেকুয়া বা মোর নিজের ব্যক্তিত্ব কেনেকুয়া সেইখিনি মই নিজে নিজে জানিব লাগিব, অ্যাওয়ার হব লাগিব, এন্ড মেক দ্য বেস্ট, আর তারপরে বেস্টখিনি বাছি উলিয়াব লাগিব, তারপরে ভালখিনি বাছি উলিয়াব লাগিব, আউট অফ ওয়ান স্ট্রেংথ, সেইখিনি স্ট্রেংথের পর সেইখিনি শক্তির পর যে কোনখিনি বস্তু মোৰ কারণে স্ট্রংগেস্ট পয়েন্ট হয় আর কোনটো মোৰ কারণে উইকনেছ পয়েন্ট হয়, মোৰ উইকনেছখিনি কেমন কেনেদরে মই স্ট্রংগেস্ট পয়েন্ট বনাব পাৰো। গতিকে সেলফ অ্যাওয়ারনেস হলেহে আমি এইখিনি বস্তু জানিম যে মই কোন কোন বস্তু ভাল আর কোন কোন বস্তু বেয়া, আর বেয়া বস্তুখিনি ভাল করার যত্ন করিম, ঠিক আছে? আফটার দ্যাট মোটিভেশন, মোটিভেশনো কি হয়, সো তোমালোকে সুধিব হোয়াট ডু ইউ মিন বাই মোটিভেশন। সো মোটিভেশন ইজ ড্রেপ ফ্রম দ্য ওয়ার্ড মোটিভ, মোটিভ শব্দটোৰ পৰা মোটিভেশন শব্দটো আহিছে, দাস সেই কারণে ডাইরেক্টিং বিহেভিয়ার টুয়ার্ড সার্টেন মোটিভ। মোটিভেশন বুলি কোৱাৰ লগে লগে এটা ডাইরেক্টিং বিহেভিয়ার বুঝায়, ডাইরেক্টিং বিহেভিয়ার মানে কি, আমাক মোটিভেশনে দেখুৱাই দিয়ে যে সেইটো বিহেভিয়ার কৰা বা সেইটো সেই ধরনের ব্যবহার কৰা, ডাইরেক্টিং বিহেভিয়ার, ডাইরেক্টিং মানে দেখুৱাই দিয়া, ডাইরেক্টিং বিহেভিয়ার টুয়ার্ডস, টুয়ার্ডস মানে কোনফালে আমি যাব লাগিব, কোনফালে যাব নালাগিব, মানে মানে ফালটো দেখাই দিয়ে কোনটো ভাল। সার্টেন মোটিভ, কিছুমান মোটিভ দেখুৱাই দিয়ে যে আমার উদ্দেশ্য কি, আমার লক্ষ্য কি, অর গোল আমার লক্ষ্য কি, ইজ দ্য ইসেন্স অফ মোটিভেশন, এইখিনি বস্তুয়ে সার হয়, ইসেন্স হয়, ইসেন্স অফ মোটিভেশন, এইখিনি বস্তু ইম্পর্টেন্ট হয় মোটিভেশনের, ঠিক আছে? সো মোটিভেশন মানে কি, মোটিভেশন মানে তোমালোকে বুঝি পাবা যে ডাইরেক্টিং বিহেভিয়ার টুয়ার্ড সার্টেন মোটিভ অর গোল, ওকে? আফটার দ্যাট মোটিভেশন দুই প্রকারের হব পারে,
এটা হ'ব ইনাৰ মটিভেশ্যন, এটা হ'ব আউটাৰ মটিভেশ্যন। যিটো ইনাৰ মটিভেশ্যন এতিয়া সেইটোক আৰু এটা নাম বুলি কোৱা হয় ইণ্টাৰিনছিক মটিভেশ্যন, ইণ্টাৰিনছিক মটিভেশ্যন। সো ইণ্টাৰিনছিক মটিভেশ্যন ইট অকোর্স, এইটো সংঘটিত হয় বা হয় হোৱেন পিপল আৰ ইণ্টাৰনেলি মটিভেটেড টু ডু সামথিং বিকজ ইট ব্ৰিংছ দেম প্লেজাৰ। কি বুলি কৈছে ইণ্টাৰিনছিক মটিভেশ্যন, সেইটো মটিভেশ্যন হয়, সেই মটিভেশ্যনক আমি কম ইট অকোর্স হোৱেন পিপল আৰ ইণ্টাৰনেলি, ইণ্টাৰনেলি মানে কি ভিতৰভাৱে, অৰ্থাৎ অকলে অকলে নিজৰ মনতে ভিতৰে ভিতৰি মটিভেটেড হৈ যায়, তেওঁৰ কাম কৰাৰ এটা মটিভেশ্যন আহি যায় টু ডু সামথিং, যে কিবা এটা এতিয়া কৰিব লাগে, বিকজ কাৰণ ইট ব্ৰিং দেম প্লেজাৰ, কাৰণ সেইটো কাম কৰিলে সিহঁতে কি পায়, প্লেজাৰ পাব এদিন নহয় এদিন, বা সিহঁতে তেতিয়াও শান্তি পাব পাৰে বা ভৱিষ্যতেও শান্তি পাব পাৰে বা প্লেজাৰ পাব পাৰে বা সুখ পাব পাৰে। ঠিক আছে, চ' ইণ্টাৰিনছিক মটিভেশ্যন মানে কি হ'ব ইণ্টাৰনেলি, ইণ্টাৰনেলি মটিভেট হ'ব হোৱা কথাখিনি কৈ আছে। ঠিক আছে, এজন ব্যক্তিয়ে যদি কোনো আহি আহি পিনে তোমাক কোৱা নাই যে মানি লোৱা তোমাৰ তুমি মটিভেশ্যন হ'বা, তুমি মটিভেট হ'বা, কোনো ব্যক্তি আহি যদি তোমাক কৈ আছে যে কিতাপ পঢ়া কিতাপ পঢ়া, তাৰপিছত যদি তুমি কিতাপ পঢ়ি আছা, তেনেহ'লে সেইটো ইণ্টাৰনেল মটিভেশ্যন নহয় বা ইণ্টাৰনছিক মটিভেশ্যন নহয়, সেইটো এক্সটাৰ্নছিক মটিভেশ্যন হ'ব। ইণ্টাৰনছিক মটিভেশ্যন কোনটো হ'ব, য'ত তুমি নিজে নিজে অনুধাৱন কৰিব পাৰিবা যে নহয় মোৰ এতিয়া কিতাপ পঢ়িব লাগে, মোৰ ভাল ভাল ৰিজাল্ট এতিয়া কৰিব লাগিব, সময় মোৰ কম খুবেই। ঠিক আছে, সেইটো ইণ্টাৰনেল মটিভেশ্যন হ'ব। অ'কে, আফটাৰ ডেট এক্সটাৰ্নছিক মটিভেশ্যন, এক্সটাৰ্নছিক মটিভেশ্যন কি বুলি ক'লোঁ আমি, ইট এৰিজ বিকজ অফ ইনচেনটিভছ অৰ এক্সটাৰ্নেল ৰিৱাৰ্ড। কৈছে এক্সটাৰ্নছিক মটিভেশ্যন কেতিয়া আহিব, বিকজ অফ ইনচেনটিভছ, ইনচেনটিভছ মানে কি, কাৰোবাক তুমি লোভ দেখুৱাই আছে, তুমি যদি অলপ বেছিকৈ কাম কৰা মই তোমাক ইমান টকা আৰু বেছিকৈ দিম, সেইটো ইনচেনটিভ হ'ব আৰু। ঠিক আছে, অৰ এক্সটাৰ্নেল ৰিৱাৰ্ড, এক্সটাৰ্নেল ৰিৱাৰ্ড মানে কি, যে মই তোমাক এক্সট্ৰাকৈ পুৰস্কাৰ বিতৰণ কৰিম, এক্সট্ৰাকৈ তোমাক পুৰস্কাৰ দিম তোমাক যদি তোমালোকে যদি সেইটো কাম ভালদৰে কৰা, এইবিলাক হ'ল এক্সটাৰ্নেল মটিভেশ্যন বা এক্সটাৰ্নছিক মটিভেশ্যন। ঠিক আছে, গতিকে এক্সটাৰ্নছিক মটিভেশ্যনত বেলেগ ব্যক্তিৰ দৰকাৰ হয়, কিন্তু ইণ্টাৰনেল মটিভেশ্যনত বা ইণ্টাৰ্নছিক মটিভেশ্যনত বেলেগ ব্যক্তিৰ দৰকাৰ নহয়, আমি অট'মেটিক আপোনাৰ আপুনি নিজে নিজে মটিভেশ্যন হওঁ বা মটিভেট হওঁ। ঠিক আছে, আফটাৰ ডেট পজিটিভ এটিটিউড, পজিটিভ এটিটিউডনো কি হয় সেইটো আমি বুজিম এতিয়া। পজিটিভ এটিটিউড, অ'কে, পজিটিভ এটিটিউড, এই পজিটিভ এটিটিউড মেক এ পাৰ্চন হেপিয়াৰ। যদি কোনো এজন ব্যক্তিৰ পজিটিভ এটিটিউড থাকে, এইটো বনাই দিব মানুহজনক এ হেপিয়াৰ পাৰ্চন। ঠিক আছে, এজন সুখী ব্যক্তি বনাই দিব, এণ্ড হেল্পছ বুল্ড আৰু সহায় কৰিব নিৰ্মাণ কৰাৰ ক্ষেত্ৰত, এণ্ড মেইনটেইন, লগতে মেইনটেইন কৰিব পাৰিব, বজাই ৰাখিব পাৰিব ৰিলেশ্যনশ্বিপ, অৰ্থাৎ সম্পৰ্ক বা সম্বন্ধ। পজিটিভ এটিটিউড হেল্পছ, আৰু পজিটিভ এটিটিউডে আমাক সহায় কৰে ইম্প্ৰুভ, আমি ইম্প্ৰুভ কৰাত সহায় কৰে, ভাল কৰাত সহায় কৰে মেণ্টেল এণ্ড ফিজিকেল হেল্থ। যদি আমাৰ পজিটিভ এটিটিউড থাকে, তেনেহ'লে আমি শাৰীৰিকভাৱেও আৰু মানসিকভাৱেও সুস্বাস্থ্য হ'ব পাৰোঁ। গতিকে পজিটিভ এটিটিউড থকাটো খুবেই দৰকাৰ। যিকোনো এটা বস্তু সম্পৰ্কে আমি পজিটিভ তেতিয়াই হ'ব পাৰিম, বা পজিটিভ এটিটিউড আমাৰ তেতিয়াই থাকিব যেতিয়া আমি সেই বস্তুটোৰ সম্পৰ্কে কেৱলমাত্ৰ ভালবিলাক ভাবিম, বেয়াবিলাক আঁতৰ কৰি দি পিনে। ঠিক আছে, মই আকৌ এবাৰ বুজাই দিবলৈ যত্ন কৰি আছোঁ, এই পজিটিভ এটিটিউড মেক এ পাৰ্চন হেপিয়াৰ। যিজন ব্যক্তি সদায় সকাৰাত্মক চিন্তা কৰে, ভাল চিন্তা চৰ্চা কৰে, তেওঁ আল্টিমেটলি কি হ'ব, এজন হেপি পাৰ্চন হ'ব, সুখী ব্যক্তি হ'ব, এণ্ড হেল্পছ, আৰু সেয়া সহায় কৰিব বুল্ড নিৰ্মাণ কৰাৰ ক্ষেত্ৰত আৰু মেইনটেইন কৰাৰ ক্ষেত্ৰত ৰিলেশ্যনশ্বিপ, যিকোনো ধৰণৰ সম্পৰ্ক বা ৰিলেশ্যনশ্বিপ বুল্ড কৰাৰ ক্ষেত্ৰত, নিৰ্মাণ কৰাৰ ক্ষেত্ৰত আৰু মেইনটেইন কৰাৰ ক্ষেত্ৰত তেওঁক সহায় কৰিব কোনটো, তেওঁৰ পজিটিভ এটিটিউডে। ঠিক আছে, আৰু পজিটিভ এটিটিউড যিটো আছে, সেইটো হেল্প কৰিব ইম্প্ৰুভ কৰাৰ ক্ষেত্ৰত, ভাল কৰাৰ ক্ষেত্ৰত আৱাৰ মেণ্টেল হেল্থ এণ্ড অলছ' আৱাৰ ফিজিকেল হেল্থ। ঠিক আছে, ফিজিকেল মানে শাৰীৰিকভাৱেও আমি সুস্থ হ'ম শাৰীৰিকভাৱেও, আৰু মেণ্টেলি অৰ্থাৎ আমি মানসিকভাৱেও কি হ'ম, সুস্থ হ'ম বা হেল্থলি হ'ম। অ'কে, আফটাৰ ডেট কি বুলি কৈছে, ৱেজ টু মেইনটেইন পজিটিভ এটিটিউড। আমি এতিয়া পজিটিভ এটিটিউড কেনেকৈ মেইনটেইন কৰিব পাৰোঁ, এইটোতো আমি বুজিলোঁ যে পজিটিভ এটিটিউড থাকিব লাগে, কিন্তু পজিটিভ এটিটিউড আমি কেনেকৈ মেইনটেইন কৰিম বা কেনেকুৱাকৈ ৰাখিম। ঠিক আছে, কৈছে ষ্টাৰ্ট দ্য ডে উইথ এ মৰ্ণিং ৰুটিন। আমি যেতিয়া আমাৰ দিনৰ আৰম্ভণি কৰোঁ এটা দিনৰ, তেতিয়া আমাৰ এটা পাৰ্টিকুলাৰ এটা ৰুটিন থাকিব লাগে, শ্বিডিউল থাকিব লাগে, যে কোনটো সময়ত আমি কি কৰিম, কোনটো সময়ত আমি কি নকৰিম, কিমান সময় আমাৰ আজি নষ্ট হৈ আছে আৰু কিমান সময় আমি আজি কাজত লগাই আছোঁ, আমি
কিতাব পঢ়ি আছো, ঠিক আছে? গতিকে এটা পাৰ্টিকুলাৰ ৰুটিন থাকিব লাগে য'ত আমি ট্ৰেচ কৰিব পাৰোঁ আমাৰ দৈনন্দিন কাৰ্যসূচী। অ'কে, নাম্বাৰ টু, ফিট দ্য মাইণ্ড উইথ পজিটিভিটি। আমাৰ যি মগজু আছে, মগজুক কি কৰিব লাগে, ফিট কৰিব লাগে, খুৱাই দিব লাগে, কি খুৱাই দিব লাগে, পজিটিভিটি। অৰ্থাৎ সদায় সকাৰাত্মক চিন্তা চৰ্চা কৰিব লাগে। ৰিড মটিভেশ্যন মটিভেটিং বুক, যিবিলাক আমাৰ মটিভেশ্যনেল বুক আছে, যিবিলাক মটিভেশ্যনেল কিতাপ আছে, সেইবিলাক কিতাপ আমি পঢ়িব লাগে। যিকোনো ধৰণৰ কাৰোবাৰ বায়'গ্ৰাফি হ'ব পাৰে, ঠিক আছে, বায়'গ্ৰাফি হওক বা যিকোনো ধৰণৰ কিতাপ বা প্ৰবন্ধই হওক, আৰ্টিকেলে হওক, সেইবিলাক আমি পঢ়িব লাগে সদায় মাজে মাজে অলপ অলপকৈ, ঠিক আছে। লিচেন টু মিউজিক, আমি মিউজিক শুনিব লাগে, ঠিক আছে, গান শুনিব লাগে। ৱাচ ইনস্পায়াৰিং মুভি, কেতবোৰ মুভি আছে, কেতবোৰ ফিল্ম আছে যিবিলাক ফিল্ম ইনস্পায়াৰ কৰে আমাক, আমাক উৎসাহ যোগায়, সেইবিলাক ফিল্ম চাব লাগে। বৰ্তমান সময়ত যিবিলাক মুভি চলি আছে, বৰ্তমান সময়ত এখন চলি আছে কি কি নাম আছিল সেইটো, যি কি নহওক কিবা মুভি চলি আছে বৰ্তমান সময়ত, সেইবিলাক তেনেকুৱা ধৰণৰ মুভিবিলাক চাব নালাগে। সেইবিলাক মুভিৰ পৰা আমি একো শিকিব নোৱাৰোঁ, যেনেকৈ পুষ্পা, অমুক তমুক, সেইবিলাক, ঠিক আছে। আফটাৰ ডেট তিনি নম্বৰ কি কৰি আছে, বি প্ৰ' এক্টিভ। আমি সদায় এক্টিভ হৈ থাকিব লাগে, যিকোনো সময়ত, দিন এটাৰ যিকোনো সময়ত আমি সদায় এক্টিভ থাকিব লাগে, নিজৰ কামৰ প্ৰতি ফ'কাছ থাকিব লাগে। তাৰপিছত চাৰি নম্বৰ কি কৈছে, ফ'কাছ অন কনষ্ট্ৰাকটিভ এণ্ড পজিটিভ থিং। আমি সদায় কনষ্ট্ৰাকটিভ মানে কি সৃজনাত্মক এণ্ড পজিটিভ থিংকিঙত কি কৰিব লাগে, বিশ্বাস থাকিব লাগে, ঠিক আছে। আমি ফ'কাছ কৰিব লাগে সৃজনাত্মক আৰু পজিটিভ যিবিলাক আছে, যিবিলাক আমি সকাৰাত্মক যিবিলাক বস্তু আছে, সেইবিলাকৰ ওপৰত আমি গুৰুত্ব প্ৰদান কৰিব লাগে বা ফ'কাছ দিব লাগে, ঠিক আছে। নাম্বাৰ ফাইভ, লাৰ্ণ ফ্ৰম ফেইলাৰ। আমি আমাৰ যিখিনি ফেইল কৰিছোঁ, যিখিনি আমি হেৰুৱাইছোঁ, যিখিনি আমাৰ ফেইল হৈছোঁ, অসফলতা লাভ কৰিছোঁ য'ত য'ত আমি, তাৰ পৰা আমি শিকিবলৈ যত্ন কৰিব লাগে, ঠিক আছে। নাম্বাৰ ছিক্স কৈ আছে, লাৰ্ণ টু ফ'কাছ অন দ্য প্ৰেজেণ্ট। সদায় আমি বৰ্তমান সময়ত জীয়াই থাকিব লাগে, বৰ্তমানৰ কথা ভাবিব লাগে, কেতিয়াও আমি অতীতৰ কথা ভাবি পিনে আমি চিন্তা চৰ্চা কৰি থাকিব নালাগে এনিটাইম, ঠিক আছে। সদায় আমি প্ৰেজেণ্টৰ কথা ভাবিম বা প্ৰেজেণ্টৰ ওপৰত গুৰুত্ব বা ফ'কাছ দিব লাগে, ঠিক আছে। নাম্বাৰ ছেভেন, মুভ টু ৱৰ্ডছ ইয়ৰ গ'লছ এণ্ড ড্ৰিম। আমি সদায় মুভ হৈ থাকিব লাগে, গতি কৰি থাকিব লাগে, কোনফালে, টু ৱৰ্ডছ ইয়ৰ গ'লছ। সদায় আমি নিজৰ গ'লছৰ কথা ভাবিম, অৰ্থাৎ আমি নিজৰ লক্ষ্যৰ কথা ভাবিম, এণ্ড ড্ৰিমছ, আৰু সদায় আমি সপোনৰ কথা ভাবি থাকিম যে আমি কি কৰিব বিচাৰি আছিলোঁ, আমি কি কৰি আছোঁ আৰু কি কৰিম ভৱিষ্যতে, সেইবিলাক কথা ভাবি থাকিব লাগে, ঠিক আছে। আফটাৰ ডেট কি কৈছে, হোৱাট আৰ দ্য টেকনিক, কি কি টেকনিক আছে ডেট কেন হেল্প ইউ, যিটো আমাক হেল্প কৰিব পাৰে বা তোমাক হেল্প কৰিব পাৰে টু মেইনটেইন এ পজিটিভ আউটলুক। আমাৰ গোটেই দিনটো পজিটিভ কৰি ৰাখিবৰ কাৰণে, পজিটিভ আউটলুক ৰাখিবৰ কাৰণে গোটেই দিনটোৰ কাৰণে কি কি টেকনিক আছে, যিখিনি টেকনিক আমি ব্যৱহাৰ কৰিব পাৰোঁ, যিখিনি কৌশল আমি ব্যৱহাৰ কৰিব পাৰোঁ, ঠিক আছে। চ' ফিজিকেল এক্সাৰচাইজ এণ্ড ফ্ৰেছ এয়াৰ, আমি ফিজিকেল এক্সাৰচাইজ কৰিব পাৰোঁ আৰু ফ্ৰেছ এয়াৰ ল'ব পাৰোঁ বাহিৰৰ পৰা। চ' প্ৰেক্টিচিং যোগা, মেডিটেশ্যন এণ্ড ডিপ ব্ৰিথিং এক্সাৰচাইজ হেল্প ইম্প্ৰুভ ব্লাড চাৰ্কুলেশ্যন এণ্ড ৰিলেক্স দ্য বডি। যদি আমি প্ৰেক্টিচ কৰোঁ, কি প্ৰেক্টিচ কৰোঁ, যোগা প্ৰেক্টিচ কৰোঁ, মেডিটেশ্যন কৰোঁ এণ্ড ডিপ ব্ৰিথিং এক্সাৰচাইজ কৰোঁ, ঠিক আছে, গভীৰভাৱে উশাহ নিশাহ লোৱা এক্সাৰচাইজ কৰোঁ, সেইটো হেল্প কৰিব ইম্প্ৰুভ কৰাৰ ক্ষেত্ৰত, ভাল কৰাৰ ক্ষেত্ৰত ব্লাড চাৰ্কুলেশ্যন, অৰ্থাৎ আমাৰ শৰীৰৰ ব্লাড চাৰ্কুলেশ্যন, শৰীৰৰ ৰক্তৰ চলাচল বাঢ়ি যাব এণ্ড ৰিলেক্স দ্য বডি, আৰু তাৰপিছত আমাৰ বডিখিনি কি হ'ব, ৰিলেক্স অনুভৱ কৰিব বা এটা সুস্থিৰ অনুভৱ কৰিব, ঠিক আছে। তাৰপিছত কি বুলি কৈ আছে, আমি যিখিনি ডায়েট ফ'ল' কৰোঁ, ডায়েটখিনি সদায় হেল্থলি হ'ব লাগে। চ' এই হেল্থলি এণ্ড বেলেঞ্চ ডায়েট ইজ ইম্পৰ্টেণ্ট, খুবই ইম্পৰ্টেণ্ট হয় হেল্থলি আৰু বেলেঞ্চ ডায়েট ফৰ এ হেল্থলি বডি এণ্ড মাইণ্ড। আমাৰ সুস্থ শৰীৰ আৰু মগজুৰ কাৰণে হেল্থলি ডায়েট ইম্পৰ্টেণ্ট হয়। ইটিং এ বেলেঞ্চ ডায়েট, যদি আমি বেলেঞ্চভাৱে, যদি আমি এটা পৰ্যাপ্ত পৰিমাণে, মাপন পৰিমাণে আমি যদি ইটিং কৰোঁ, আমি বেলেঞ্চ ডায়েট গ্ৰহণ কৰোঁ, চাজ ডাল, ৰুটি, গ্ৰীণ ভেজিটেবলছ এণ্ড ফ্ৰুটছ প্ৰভাইড দ্য ষ্ট্ৰেংথ ৰিকুৱাৰ টু ডু ডেইলি ৱৰ্ক ইফিচিয়েণ্টলি। যেনেকুৱাকৈ আমি কি খাব লাগে, ডাল খাব লাগে, ৰুটি খাব লাগে, গ্ৰীণ ভেজিটেবলছ খাব লাগে, ফ্ৰুটছ খাব লাগে, ফল মূল, না এইবিলাক কি কি প্ৰভাইড কৰে আমাক, আমাৰ যিখিনি পৰ্যাপ্ত ৰিকুৱাৰ্ড যিখিনি ষ্ট্ৰেংথ আছে, শক্তি আছে, সেইখিনি ডে টু ডে লাইফত আমাৰ যিখিনি প্ৰয়োজন হয় সেইখিনি আমাক প্ৰদান কৰে। গতিকে এইখিনি খালেই আমাৰ কি হয়, পৰ্যাপ্ত হৈ যায়, ঠিক আছে। তাৰপিছত কি কৈ আছে,
অৰ্গেনাইজ একাডেমিক লাইফ, আমি আমাৰ যিখিনি একাডেমিক লাইফ আছে, আমি আমাৰ যিখিনি জীৱন চক্ৰ আছে, শৈক্ষিক জীৱন, সেইখিনি অৰ্গেনাইজ কৰি ৰাখিব লাগে, সেইখিনি ভালদৰে মেনেজ কৰি ৰাখিব লাগে। কেনেকৈ কৈছে, বাই কিপিং ক্লাছ, আমি ক্লাছ সদায় ৰেগুলাৰলি লৈ থাকিব লাগে, ক্লাছ নোট অৰ্গেনাইজ, আমি আমাৰ যিখিনি ক্লাছৰ নোট আছে সেইখিনি অৰ্গেনাইজ কৰি ৰাখিম, অৰ্থাৎ ভালদৰে ৰাখিম, উপযুক্ত স্থানত ৰাখিম, ঠিক আছে। কমপ্লিটিং এছাইনমেণ্ট, আমাৰ যিখিনি এছাইনমেণ্ট দিয়ে স্কুলৰ পৰাই হওক বা টিউশ্যনৰ পৰাই হওক বা যোৱাৰ পৰাই নহওক ন কিয়, কমপ্লিটিং এছাইনমেণ্ট অন টাইম, সময়তে আমি কমপ্লিট কৰিব লাগিব এছাইনমেণ্টখিনি, এণ্ড কিপিং ট্ৰাক, লগতে আমি ট্ৰাক কৰিম অৰ্থাৎ ফ'ল' কৰিম অফ অল ডেডলাইন, লগতে আমি সকলোবিলাক ডেডলাইন ফ'ল' কৰিম, যে লাষ্ট ডেট কোনটো হয়, লাষ্ট ডেটৰ আগতে যাতে আমি কি কৰিব পাৰোঁ, ছাবমিট কৰিব পাৰোঁ, ঠিক আছে। ষ্ট্ৰেছ কেন বি ৰিডিউচ, আমি আমাৰ যিখিনি মগজুত থকা ষ্ট্ৰেছ আছে অৰ্থাৎ চাপ আছে সেইখিনি ৰিডিউচ কৰাৰ ট্ৰাই কৰিব লাগে, টু গ্ৰেণ্ড এক্সটেণ্ট, আমি যদি এটা সুস্থিৰ জীৱন যাপন কৰিব বিচাৰোঁ, গ্ৰেণ্ড এক্সটেণ্ট কৰিব পাৰোঁ, তেনেহ'লে আমি কি কৰিব পাৰোঁ, কি কৰিব লাগিব, আমাৰ যিখিনি ষ্ট্ৰেছ আছে, চাপ আছে, চাপখিনি কি কৰিব লাগিব, ৰিডিউচ কৰিব লাগিব, ঠিক আছে। আফটাৰ ডেট কি কৈছে, এডিকুৱেট শ্লিপ, আমি প্ৰপাৰলি শ্লিপ কৰিব লাগে, এটা নিৰ্দিষ্ট সময় যিখিনি ঘণ্টা শ্লিপিং কৰাৰ দৰকাৰ সেইখিনি সময় কিন্তু আমি শ্লিপিং ভালদৰে কৰিব লাগিব, ঠিক আছে। এ গুড নাইট শ্লিপ ফৰ এটলিষ্ট 7 hours ইজ ইম্পৰ্টেণ্ট, কৈছে যে এটা ৰাতিৰ ভাল ৰাতিৰ যিটো শ্লিপিং হয়, শ্লিপ হয়, সেইটো কি হ'ব লাগিব, এটলিষ্ট 7 hours হ'ব লাগে বা 7 hours সময় হ'ব লাগে, ইজ ইম্পৰ্টেণ্ট, সেইটো কিন্তু ইম্পৰ্টেণ্ট হয়, চ' ডেট যাতে দ্য মাইণ্ড এণ্ড দ্য বডি কেন গেট ৰিচাৰ্জ, যাতে আমাৰ মগজু আৰু শৰীৰটো কি হয়, ৰিচাৰ্জ হৈ যায়। যেনেকুৱাকৈ আমি মোবাইল চাৰ্জত দিওঁ নহয়, তেনেকুৱাকৈ আমি টোপনি মাৰিলে আমাৰ শৰীৰটো চাৰ্জত দিওঁ বুলি ক'ব পাৰোঁ, ঠিক আছে। আফটাৰ ডেট কি বুলি কৈছে, হলিডে উইথ ফেমিলিজ, ফেমিলি এণ্ড ফ্ৰেণ্ডছ, সদায় আমি আমাৰ যিখিনি হলিডে আছে, আমাৰ যিখিনি আমাৰ বন্ধৰ দিন আছে, আমাৰ ফেমিলিৰ লগত, পৰিয়ালৰ লগত আৰু আমাৰ বন্ধুবৰ্গৰ লগত, ফ্ৰেণ্ডছৰ লগত কটাব লাগে বা অতিবাহিত কৰিব লাগে, ঠিক আছে। ভিজিটিং এ ৰিলেটিভছ প্লেচ, আমি আমাৰ কোনো কোনো সম্বন্ধীয়ৰ বা সম্পৰ্কীয়ৰ প্লেচত, ঠাইত ভিজিট কৰিব লাগে মাজে মাজে, অৰ এ নিউ প্লেচ, লগতে নতুন নতুন ঠাইতো ফুৰিব যাব লাগে ডিউৰিং ছামাৰ ভেকেশ্যন, যেতিয়া আমাৰ বন্ধৰ দিন চলি থাকে, ছামাৰ ভেকেশ্যন চলি থাকে, এইটো আমাক হেল্প কৰে, কি হেল্প কৰে, আমাৰ ষ্ট্ৰেছ মেইনটেইন কৰাৰ কাৰণে, ঠিক আছে। আফটাৰ ডেট মই ভাবিছোঁ যে আৰু নকৰোঁ নেকি, ডিউৰিং ছামাৰ ভেকেশ্যন ইট কেন হেল্প, অ'কে। আজিলৈ ইমানে থাকিব, পৰৱৰ্তী সময়ত আমি আকৌ লগ পাম, আৰু এটা ক্লাছত লগ পাম আমি, এইটো ফাৰ্ষ্ট পাৰ্ট হৈ গ'ল, ছেকেণ্ড পাৰ্ট আহিব, ঠিক আছে, অহাকালি আহিব, নহ'লে মই আজিয়ে দিবলৈ যত্ন কৰিম যদি মোৰ সময় হয়, অহাকালিতো সময় নহ'ব, মোৰ পৰীক্ষা আছে কোকৰাঝাৰত, ঠিক আছে। চ' আজিলৈ ইমানে থাকিল, তোমালোকে ছাবস্ক্ৰাইবখিনি কৰি ৰাখিব বাৰু, মই দি দিম তোমালোকক ক্লাছবিলাক, ঠিক আছে, পৰীক্ষাৰ আগে আগে আগতে আৰু বাবা তোমালোকে, আজিলৈ ইমানে, জয় হিন্দ জয় ভাৰত, ঠিক আছে।